এই আপোনালোকে চাই আছে বিবৰা ভুবন ব্লক। এয়া চাওক আমাৰ স্কুলৰ সৰস্বতী পূজাত ছাত্ৰ ছাত্ৰীসকলে কেনেকৈ তৈয়াৰী কৰিছে আপোনালোকে চাওকচোন। কালিলৈ ৰাতিপুৱা আমি পূজা দেখাই যাম। এতিয়া বৰ্তমান আমি তৈয়াৰী কৰি আছোঁ, কালিলৈ আপোনালোকক পূজা দেখাম কেনেকৈ আমি পূজা কৰোঁ। সকলো আহিব, এতিয়া সকলোকে পূজা কালিলৈ মৰ্ণিঙত দেখাম। এয়া আমাৰ পূজাৰী আহি উপস্থিত হৈছেহি। পূজাৰীয়ে নিজৰ কাম কৰাত ব্যস্ত আৰু আমি সকলোৱে মিলি তেওঁক যোগাৰ ধৰি আছোঁ। তেওঁ যি যি বিচাৰিছে আমি দি গৈ আছোঁ। এয়া আমাৰ দেৱী স্থাপনা কৰা হৈছে আৰু তেওঁ পূজা আৰম্ভ কৰিব। এয়া আমাৰ স্কুলৰ ৰুমতে আমি তৈয়াৰী কৰিছোঁ। এয়া দেৱী আমাৰ স্থাপনা হৈ গৈছে আৰু পূজাৰীয়ে এয়া পূজা আৰম্ভ কৰিব। তেওঁ কাম কৰি গৈ আছে আৰু তেওঁ কিদৰে পূজা কৰি গৈ থাকিব মই সকলোখিনি দেখাই গৈ আছোঁ। আপোনালোকে চাই গৈ থাকক সৰস্বতী পূজাৰ। আজি মই সকলো দেখাই গৈ থাকিম, চাই থাকি থাকক। এয়া এনেদৰে পূজাৰীয়ে পূজা আৰম্ভ কৰিছে, আমি আপোনালোকক দেখাই আছোঁ। এয়া পূজাৰীয়ে পূজা আৰম্ভ কৰি গৈছে আৰু আমাৰ সহশিক্ষকে আমাৰ তেওঁৰ লগত তেওঁ বহিছে, তেওঁক বহিব দিয়া হৈছে। এইবাৰ তেওঁ পূজা অৰ্চনাত বহিছে। এয়া আমি আপোনালোকক দেখাই আছোঁ, আপোনালোকে চাই গৈ থাকক ভিডিঅ'টো। আৰু সৰস্বতী পূজাৰ সকলোৱে জানে, সৰস্বতী পূজাৰ কাৰণে সকলোৱে হেঁপাহ, সকলোৱে চাই যাওক। সকলো জেগাতে সৰস্বতী পূজা হৈছে আৰু আমাৰ স্কুলৰো সৰস্বতী পূজা, সেইকাৰণে আমি দেখাবলৈ আছোঁ। গতিকে আপোনালোকো দেখাবলৈ চেষ্টা কৰিছোঁ আমাৰ স্কুলৰ সৰস্বতী পূজা কেনেধৰণে হৈছে। চাই গৈ থাকক ভিডিঅ'টো, স্কিপ নকৰাকৈ চাব দেই। পূজাৰ কথা কেনেকৈ হৈ যায় আৰু কি কি কৰিলোঁ সকলো দেখাম, কেনেকুৱা কি কি খোৱা হ'ল আৰু কিমান মানুহ আহিছে সকলো আমি আগত দেখাই গৈ আছোঁ। আপোনালোকে চাই যাওকচোন ভিডিঅ'টো। এইয়া বাইদেউহঁতে পায়স বনোৱাত ব্যস্ত, এই বাইদেউহঁত পায়স বনোৱাত ব্যস্ত হৈ আছে আৰু খিচিৰি বনাই আছে। চাই থাকক, এয়া পায়স বনি আছে, খিচিৰি বনিব, টপ বনিব, তাৰপিছত আপোনাৰ আৰু কি কি বনিব সব দেখাইছোঁ। এয়া চাওক, খিচিৰি দুটা থালি বৰ্তমান হৈছে আৰু এয়া চব্জি হেৰিয়াৰ কাৰণে চব্জিৰ কাৰণে তৈয়াৰী কৰি আছে। লগত দেখাই গৈ আছোঁ, চাই থাকক আপোনালোকে। এয়া সকলোৱে পূজা কৰাত ব্যস্ত, ধূপ ধূনা বন্তি জ্বলাই সকলোৱে পূজা কৰাত ব্যস্ত হৈ আছে। পূজাৰীয়ে সকলোকে পূজাৰ আশীৰ্বাদ দি গৈ আছে আৰু সকলোৱে এনেধৰণে সেৱা সৎকাৰ কৰিছে দেৱীৰ আগত। এয়া দেৱীৰ আগত মূৰ দোৱাইছে সকলোৱে। ইয়াৰ পিছতে এয়া প্ৰসাদ বিতৰণ হৈছে, শিক্ষকসকল বহি প্ৰসাদ খাই আছে। তাৰপিছত ছাত্ৰ ছাত্ৰীসকলে কেনেকৈ খোৱা হৈছে, তেওঁলোকক কেনেকৈ খোৱাৰ ব্যৱস্থা কৰাইছে সকলোখিনি মই দেখাই আছোঁ। এয়া ছাত্ৰ আমাৰ শিক্ষকবৃন্দ বহি আছে আৰু তেওঁলোকে প্ৰসাদ খোৱা আৰম্ভ কৰিছে। এয়া চাওক, এই ষ্টুডেণ্টসকল আহি আছে, লাহে লাহে তেওঁলোকক এনেকৈ অলপ অলপকৈ দি যোৱা হৈছে আৰু সকলো খাই গৈ আছে আৰু তেওঁলোকক খোৱাৰ পিছত তেওঁলোকে এটা আহি থাকিব। বহুত ষ্টুডেণ্ট আহিব, ওচৰৰ পাজৰে কলেজৰো আহিব, সকলোকে এনেকৈ খিচিৰি খুৱাই যোৱা যাব। সকলোৱে খিচিৰি খাব, এটা পাৰ্টি যাব, আকৌ এটা পাৰ্টি বহিব। চাওক এনেদৰে খিচিৰি চব্জি, কোনো আকৌ এজনে আকৌ খিচিৰি আহে খাই বোলে চব্জি নেখায়, বোলে চব্জি নেখায়, খিচিৰি খাব। তেওঁলোকে পায়স তেওঁলোকক পিছত দিয়া হ'ব, বৰ্তমান তেওঁলোকক খিচিৰি দিয়া হৈছে। প্ৰসাদ তেওঁলোকে খাই আহি এয়া খিচিৰি বহিছে, এয়া খিচিৰি খাইছে, হাঁহিছে, ধুনীয়া ধুনীয়া ড্ৰেছ পিন্ধি আহিছে একদম। এয়া চাই থাকক কেনেকুৱা লাগিছে, নিশ্চয় কমেণ্টত জনাব দেই সকলোৱে। এইয়া গৰম গৰম ক্ষীৰ আমাৰ সহপাঠীজন শিক্ষকে লৰাই আছে একদম গৰম ক্ষীৰ ঠাণ্ডা কৰি আছে। এইয়া তেওঁ লৰাই ঠাণ্ডা কৰিবলৈ চেষ্টা কৰিছে।
ঠাণ্ডা কৰাৰ পিছতে এয়া আপোনালোকৰ কি নহয় এইটো পায়স বিতৰণ কৰিব আৰু সকলোকে এনেকৈ পায়স দিয়া হ'ব। খীৰ বুলি কৈছোঁ কি নহয় পায়স হয় পায়স বিতৰণ কৰা হ'ব। এয়া সকলো বহি আছে, এই আশা সৰু সৰু আমাৰ আহিছে আমাৰ সৰু সৰু ছাত্ৰ ছাত্ৰীসকল, তেওঁলোকক বহিব দিছোঁ আমি ভিতৰতে। এতিয়া মাৰিছে স্কুল ভাগিতা স্কুলত একদম বহুত আমাৰ ভক্তবৃন্দৰ লগতে স্কুলত শিক্ষকৰ লগতে ছাত্ৰ ছাত্ৰীসকল চাওক কেনেকৈ সুন্দৰকৈ চাদৰ মেখেলা পিন্ধি আহিছে, সকলোৱে নিজৰ নিজৰ ড্ৰেছ পৰিধান কৰি আহিছে, চাওক একদম বঢ়িয়া ধুনীয়া ধুনীয়াকৈ পিন্ধি আহিছে তেওঁলোকে। অঁ তোমালোকে কেনেকুৱা লাগিছে আজি, ভাল লাগিছে নহয়? অঁ দিয়া, এয়া লৈছানে কোনোবাই কোনোবাই ছেলফি ফটো মৰাত ব্যস্ত, এয়া চাই যাওক বা কোনোবাই আকৌ লাজো কৰিছে, এইয়া ই আৰু চচমা তচমা লগাই আহিছে, এয়া আকৌ চব এয়া দেখক সকলো একদম ধুনীয়া সুন্দৰ এটা বাঢ়ি উঠিছে, চাওক কি সুন্দৰ লাগিছে চাই যাব, এয়া দেখাই গৈ আছে আপোনালোকে চাব। এই আমাৰ ছাৰ আহি গৈছে গাড়ী লৈ, এই দীপাংকৰ লাজ কৰিছে, দীপাংকৰে লাজ কৰে, তোমালোকৰ লাজ লাগিছে নেকি? ফটো দেখাবহে লাগে লাজ কৰে, আকৌ লাজ কৰিব নালাগে, এইজন এই বঢ়িয়া। আৰু খিচিৰি বনাই থকা হৈছে, কিয় আৰু বহুত ছাত্ৰ ছাত্ৰী আহি থাকিব, আবেলি 4টা বজালৈকে আহিয়ে থাকিব, সেইকাৰণে আৰু বনোৱা হৈছে। আগৰখিনিৰ যিখিনি হৈছিল সেইখিনিতো দেখুৱাইছোঁৱেই, আৰু এতিয়া আকৌ বনাই আছে। এনেধৰণে 4 আপোনাৰ 5-6 থালি লাগিব কমচে কম, আৰু চব্জি আৰু যে এইজনে চব একদম সুন্দৰকৈ বহি পেলাই প্ৰসাদ খাই আছে, তেওঁক অলপ দেখাই দিলোঁ প্ৰসাদ খাই থকাটো, প্ৰসাদ খাই থকা দৃশ্যটো কি কি কৈ আছে মই সুধিব বিচৰা নাই বাৰু, তেওঁ কি কৈ আছে মই তেওঁ খালি প্ৰসাদ খোৱাটো আপোনালোকক দেখাইছোঁ। এই আমি স্কুলৰ পৰা বাহিৰলৈ ওলাই আপোনালোকক দেখাইছোঁ ৰাস্তাত কেনেকৈ গৈ আছে ছাত্ৰ ছাত্ৰীসকলে নতুন নতুন চাদৰ মেখেলা পিন্ধি, আপোনালোকক দেখাই গৈ থাকিম গোটেই ৰাস্তাতে ঘূৰি আছে তেওঁলোকে, এয়া গৈ আছে যোৱা গৈ আছে অহা আহি আছে, টাউন স্কুল আছে কলেজ আছে, কলেজৰ পৰা ইয়ালৈ আহিছে স্কুললৈ আমাৰ আৰু আমাৰ স্কুলৰ পৰাও কলেজলৈ গৈছে, এনেকুৱা ধৰণে অহা যোৱা চলি আছে। গাড়ী মটৰ বৰ এটা ভিৰ নহয়, গাড়ী মটৰ ষ্টেণ্ডতে দিবৰ কাৰণে অলপ পাতলা, বাকী খোজকাঢ়ি যোৱাৰ আমাৰ নিবিসকল যিসকল ছাত্ৰ ছাত্ৰী চাওক সকলোৱে একদম ব্যস্ত, চাই যাওক সুন্দৰকৈ দেখিছে নহয় একদম ঘূৰি আছে সকলোৱে চাদৰ মেখেলা পিন্ধি, ইখন স্কুলৰ পৰা সিখন স্কুল, সিখন স্কুলৰ পৰা সিখন স্কুল, এতিয়া আমি ৰাওনা হৈছোঁ আমাৰ স্কুলৰ বাহিৰৰ দৃশ্য দেখাবৰ কাৰণে। আপোনালোকে চাই যাব আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু চেনেলটো দবাই দিব আৰু ধুনীয়া ধুনীয়া ভিডিঅ' আপোনালোকে দেখা পাই থাকিব। আজিলৈ আমি ইমানতে আমাৰ ভিডিঅ'টো সমাপ্ত কৰিম, আপোনালোকে চাই থাকক, নিশ্চয় আকৌ লগ পাম আন এটি ব্লকত, আপোনালোকক আন এটি ধামাকা ব্লক লৈ আহিম, আপোনাৰ ধামাকা ব্লক হ'ব, এই ধামাকা ব্লকটো আপোনালোকে চাই থাকিব, মই আশা ৰাখিলোঁ। বাই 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 অল ফ্ৰেণ্ডছ, আকৌ লগ পোৱাৰ আশাৰে সকলোকে ধন্যবাদ জনালোঁ।